नमस्कार बंधु अपनालोकक स्वागत जानाइछो सानी टेक्नोलॉजी यूट्यूब चैनल ले बंधु आज आपनालोकर बाबे एटा भाल व्यवसाय लई आहिछो जितु व्यवसाय करि आपनालोके बहुत टका उपार्जन करिबोले पारिबो बंधु आज मैं आपनालोकक एटा एप्लिकेशनर विषय कबले उलाइछो। एप्लिकेशन तो होइछे मोबाइल रिचार्ज कमिशन एप। एप्लिकेशन तो जदि आपनालोके व्यवहार करे तेनेहले आपनालोके मोबाइल रिचार्ज करि एक्सट्राके आपनालोके कमिशन इनकम करिबोले पारिबो। लगते आपनालोके सकलोखिनि रिचार्ज करिबोले पारिबो मोबाइल रिचार्ज डीटीएच पोस्टपेड इलेक्ट्रिसिटी बिल सकलोखिनि ए टू जेड आपनालोके करिब पारिबो। आपनालोके बहुते गुगल पे बा फोनपे यूज करे किन्तु गुगल पे बा फोनपे यूज करिले आपनालोके एक्सट्रा कमिशन नापाय किन्तु ए मोबाइल रिचार्ज कमिशन एप्लिकेशन तो आपनालोके जदि व्यवहार करे तेनेहले आपनालोके एक्सट्रा कमिशन लाभ करिबोले पारिबो। बंधु अकल केनेदरे आपनालोके एक्सट्रा कमिशन लाभ करिबोले पारिबो केनेके एप्लिकेशन तो व्यवहार करिबोले पारिबो सकलोखिनि जानाम ए भिडिओटोर माध्यमेरे गतिके भिडिओटो सम्पूर्णके चाइ थाकिबो। बंधु अकल डेसक्रिप्शनत एटा लिंक दिया हैछे ताते आपनालोके क्लिक करिबो नहबा आपनालोके एनेके सार्च करिबो मोबाइल रिचार्ज कमिशन एप। आपनालोके एपटो इनस्टल करिबो मय इनस्टल करिछो एटा डाउनलोड करि। बंधु अकल एप्लिकेशन तो आपनालोके ओपेन करिबो डाउनलोड करि डाउनलोड करार पिसत आपनालोकर सम्मुखत एनेका इंटरफेस खुल खाबो। इयाते आपनालोके खुदिसे फिंगारप्रिंट आपनालोके दिबन नि दिए जदि दिए तेनेहले एनाबलत क्लिक करिबो। क्लिक करार पिसते आपनालोकर सम्मुखत एनेका इंटरफेस खुल खाबो। इयाते प्रथमते बंधु अकल आपनालोके जोंतु आपनालोकर लैंग्वेज अर्थात भाषा है भाषाटो आपनालोके सिलेक्ट करिबो। मय इंग्लिश सिलेक्ट करिछो इंग्लिशत क्लिक करि नेक्स्टत क्लिक करिछो। तार पिसते इयाते जोंतु लिखा आछे एलाउ एलाउ क्लिक करिबो आरो एटा फोन नम्बर आहि जाबो। बंधु अकल आपनालोके फोन नम्बर तो दि दिबो इयाते दिया पिसत इयाते जोंतु लिखा आछे नेक्स्ट नेक्स्टत क्लिक करिबो। क्लिक करार पिसत आपनालोके इयाते आपनालोकर पार्सनेल डिटेल खमु दि दिबो ईमेल आईडी नाम पासपोर्ट कन्फार्म पासपोर्ट तार पिसत रेजिस्टार करिबो। बंधु अकल इयाते आपनालोके सकलोखिनि डिटेल्स भरावा भराय पुरा आपनालोके तल जोंतु लिखा आछे रेजिस्टार रेजिस्टार क्लिक करिबो। क्लिक करार पिसत आपनालोके अलप वेट करिबो। बंधु अकल आपनालोके अलप वेट करिबो तार पिसत आपनालोकर सम्मुखत एनेका इंटरफेस खुल खाबो। तार पिसत आपनालोके जोंतु मोबाइल नम्बर दिसिले हे मोबाइल नम्बर तो व्हाट्सएपत एटा ओटीपी आहिबो। एटो मे आपनालोके देखाय दिसो ओटीपी इयाते ओटीपी जोंतु आहिसे ओटीपी तो आपनालोके ओटीपी आरो पासपोर्ट इयाते आपनालोके पाइ जाबो। एटा जोंतु लिखा आसे लॉगिन ओटीपी ओटीपी तो आपनालोके ताते भराय दिबो। तार पिसते बंधु अकल आपनालोके डेट अफ बार्थ तो दि दिबो डेट अफ बार्थ तो इयाते दि दिबो कोनतो डेट अफ बार्थ है आपनालोकर डेट अफ बार्थ तो इयाते आपनालोके भराय दिबो। तार पिसते भराय दिया पिसते इयाते आपनालोके डेट तो सिलेक्ट करिबो सिलेक्ट करार पिसते आपनालोके ओके क्लिक करिबो। तार पिसते आपनालोकर सम्मुखत डायरेक्ट खुलि जाबो। ठीक आछे आपनालोके इयाते निश्चय देखिबोले पारिसे मोबाइल रिचार्ज डीटीएच पोस्टपेड इलेक्ट्रिसिटी बिल गैस सकलोखिनि ए टू जेड गुगल पे फोन पे आपनालोके जोंखिनि सुविधा पाए इयाते आपनालोके सेखिनि सुविधा पाबो। जदि आपनालोके ए एप्लिकेशन तो व्यवहार करे तेनेहले आपनालोके एक्सट्रा कमिशनो लाभ करिबोले पारिबो। बंधु अकल एटा केनेके व्यवहार करिब लागे सेखिनि आपनालोकक जनाय दिसु। प्रथमते आपनालोके लिखा आछे एड एडत क्लिक करिब। क्लिक करार पिसते इयाते आपनालोके क्लिक करिब तार पिसते इयाते पैसाटो आपनालोके एड करि लबले পাৰিব। এটা সাপোজ মই ইয়াতে এড করিম 15 টকা 15 টকা মই এনে এড করিম। এড করার পিছত যোনটো লিখা আছে এড ব্যালেন্স ইয়াতে ক্লিক করিব। ক্লিক করার পিছতে তলতে গুগল পে ফোন পে যদি আপোনালোকৰ আছে তেনেহলে তাতে আহি যাব আপোনালোকে পয়সাটো এড কৰি লব। বন্ধু অকল যেতিয়া মই পয়সাটো এড কৰি ললো এটা 20 টকা আহি গৈছে নিশ্চয় দেখিছে আপোনালোকে মই 20 টকাতে বৰ্তমান এড কৰিছো ইউপিআই দি। এড কৰাৰ পিছতে বন্ধু অকল আপোনালোকৰ সন্মুখত এটা সকলোখিনি আপডেট আহি গৈছে কেনেদৰে ৰিচাৰ্জ কৰিব লাগে মই এটো দেখাম। প্ৰথমতে যে লিখা আছে মোবাইল ৰিচাৰ্জ মোবাইলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে ইয়াতে আপোনালোকে মোবাইল নম্বৰটো দি দিব আৰু মোবাইল নম্বৰটো বন্ধু অকল নম্বৰটো দিয়া লগে লগে আপোনালোকৰ চিমখন কি চিম হয় ইয়াতে আহি যাব। মোৰ জিঅ' হয় জিঅ' আহি গৈছে। এতিয়া মই ইয়াতে এমাউণ্টটো ছিলেক্ট কৰিম। এমাউণ্টটো মই এতিয়া ইয়াতে 15 টকা এটা ৰিচাৰ্জ কৰিম বা আপোনালোকে ইয়াতে অফাৰত চাই অফাৰ চাই ল'ব পাৰিব। মোবাইল নম্বৰটোত কিবা অফাৰ আছে নেকি অফাৰটো চাব পাৰিব। অফাৰ নাই তাৰপিছতে বাউচ প্লেনত গৈ পেলাই আপোনালোকে ইয়াতে চাব পাৰিব কিমান টকা ৰিচাৰ্জ কৰে। বহুত সহজ হয় বন্ধু অকল আপোনালোকে ব্যৱহাৰ কৰিলে বহুত টকা লাভ হ'ব আপোনালোকৰ কমিশ্যন আপোনালোকে এক্সট্ৰা পাব গতিকে আপোনালোকে কৰিব পাৰিব। টপ আপ লিখা আছে নিশ্চয় দেখিছে। এতিয়া মই ইয়াতে 10 টকা এটা ৰিচাৰ্জ কৰিম দেখিছে। তাৰপিছত ইয়াতে যোনটো লিখা আছে প্ৰচিড টু ৰিচাৰ্জ ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে কণ্টিনিউত ক্লিক কৰিব বন্ধু অকল। ক্লিক কৰাৰ পিছতে আপোনালোকে অলপ ৱেইট কৰিব। তাৰপিছত এটা লিখা হৈছে নিশ্চয় দেখিছে সাকসেস মানে পয়সাতে মোৰ ৰিচাৰ্জটো হৈ গৈছে। বন্ধু অকল এই নাম্বাৰটোত ৰিচাৰ্জটো হৈ গৈছে। চাওক কিমান সহজতে আপোনালোকে ৰিচাৰ্জ কৰিবলৈ পাৰিব। নিশ্চয় দেখিছে মোৰ ৰিচাৰ্জটো সোমাই গৈছে। বন্ধু অকল চাওক মেছেজ পৰ্যন্ত দেখাই দিছোঁ। মেছেজত আহি গৈছে মোৰ ৰিচাৰ্জটো সোমাই গৈছে।
বন্ধুসক এনেদরে আপনাদের রিচার্জ করবলে পারবে বন্ধুসক নিশ্চয় আপনাদের এই মুহূর্তে দেখিব পারিছে। তারপর এটা যদি লিখা আছে ডিটিএইচ, ডিটিএইচত যাব, যাওয়ার পিছত কাস্টমার আইডি দিব আপনাদের কোন ডিটিএইচর হয়। এতে এয়ারটেল আছে, টাটা স্কাই আছে, তারপর ভিডিওকন আছে, যোনটো আপনাদের সিলেক্ট করব। সিলেক্ট করে পেলে অ্যামাউন্টটা সিলেক্ট করব, সিলেক্ট করে পেলে আপনাদের রিচার্জটো করবলে পারবে। ইয়াতে ডিটিএইচ হয়ে গেল, পোস্টপেড আছে, পোস্টপেডতো আপনাদের রিচার্জ করবলে পারিব। ইলেকট্রিসিটি আপনাদের এটার ইলেকট্রিসিটি অফিসত যাব না, ইয়ারপর ডাইরেক্ট আপনাদের রিচার্জ করবলে পারিব, ইলেকট্রিসিটি বিল পরিশোধ করবলে পারিব এই অ্যাপ্লিকেশনের জড়িয়তে। এটা যোনটা লিখা আছে এপিডিসিএল, এপিডিসিএল ক্লিক করব, কাস্টমার আইডি দিব, কাস্টমার মোবাইল নম্বর দিব, অ্যামাউন্ট দিব, কনফার্ম অ্যামাউন্ট দিব বন্ধুসক, দিয়ার পিছত প্রসেস টু পে এতে ক্লিক করব। এনেকে আপনাদের রিচার্জটা অতি সহজতে করব পারিব বন্ধুসক। লগতে আজিকালি ফাস্টেগত রিচার্জ করব লাগে, ফাস্টেগত যাব, ফাস্টেগত গিয়ে যোনটো কোম্পানি হয় এতে আপনাদের সিলেক্ট করব। সিলেক্ট করে ইয়াতে আপনাদের ভিসিএল নাম্বার অর্থাৎ গাড়ির নাম্বারটো দিব, কাস্টমার মোবাইল নম্বর দিব, কিমান টাকা ফাস্টেগত রিচার্জ করব, 100 টাকা যদি করে 100 টাকা দিব, 500 টাকা যদি করে 500 টাকা দি আপনাদের প্রসিড টু পে ক্লিক করলে আপনাদের ফাস্টেগত রিচার্জ করবলে পারিব। এ টু জেড আছে, সকলোখিনি আছে, গ্যাস বিল আছে, ফাস্টেগ আছে, এভরিথিং আছে, আপনাদের যোনটাই করে করবলে পারিব বন্ধুসকল। এনেদরে আপনাদের অতি সহজতে করবলে পারিব। যোনটা লিখা আছে ট্রেনজেকশন তলতে, ট্রেনজেকশনত যাব, কিমান টাকা ট্রেনজেকশন হয়েছে, কোনটো নম্বরত, সকলোখিনি ট্রেনজেকশন ডিটেইলস চাবলে পারিব। আর লেজার লিখা আছে তলতে, এতে আপনাদের চাব পারিব। মেনুত গৈ পেলাই আপনাদের এতে যদি পাসপোর্টটো খোলা বলে ভাবিছে পাসপোর্ট খোলাবলে পারিব, পিন খোলাব পারিব, সকলোখিনি এ টু জেড আছে বন্ধুসকল। বহুত সহজ হয়, গুগল পে ফোনপেতকে বহুত সহজে বন্ধুসকল আপনাদের এক্সট্রা কমিশনও লাভ করবলে পারিব এপ্লিকেশনের জড়িয়তে। আর বন্ধুসকল মানে যোনটো কমিশনের কথা কৈছিলোঁ, এটা যোনটো লিখা আছে মাই কমিশন, এটা ক্লিক করব। ক্লিক করে মোবাইলত যাব, গৈ পেলাই এয়ারটেলত যদি রিচার্জ করে 3% কমিশন পাব, বিএসএনএল এসটিভিত যদি করে 5% আপনাদের কমিশন পাব, বিএসএনএল টপ আপত যদি করে 5% আপনাদের কমিশন পাব, আইডিয়া রিচার্জ করলে 3.5% আপনাদের কমিশন পাব, জিও যদি রিচার্জ করে তেনেহলে আপনাদের 3.5% অফার পাব অর্থাৎ কমিশন পাব, এক্সট্রা কমিশন পাব বন্ধুসকল। এই অ্যাপ্লিকেশনটা বহুত ভাল হয় যেহেতু আপনাদের বহুত আজিকালি অনলাইন পেমেন্ট করে, সকলে অনলাইন পেমেন্ট করে, ডিজিটাল ইন্ডিয়া হয়ে গেছে। যদি আপনাদের এই অ্যাপ্লিকেশনটার জড়িয়ে সকলখিনি রিচার্জ করে তেনহলে বন্ধুসকল আপনাদের রিচার্জও করলে প্লাস আপনাদের এক্সট্রা কমিশনও লাভ করলে। গতি আপনাদের এটি অ্যাপ্লিকেশনটা ডাউনলোড করক, ডেসক্রিপশনত লিঙ্ক দিয়া হয়েছে। আর যদি কিনা অসুবিধা পায় কাস্টমার হেল্পলাইন নম্বরও দিয়া হয়েছে, স্ক্রিনত দিয়া আছে, তাতে ফোন করে আপনাদের অধিক তথ্যর বাবে জানিবলে পারিব। এটা সকলখিনি দিয়া হয়েছে, কিমান পার্সেন্ট পাব রিচার্জ করলে, ডিটিএইচ রিচার্জ করলে 4% পাব কমিশন। বহুত ভাল অ্যাপ্লিকেশন বন্ধুসক, এটা ডাউনলোড করক, ডাউনলোড করে আপনাদের সকলখিনি রিচার্জ এই অ্যাপ্লিকেশনটার জড়িয়ে করে থাকবলে পারিব। ডেসক্রিপশনত লিঙ্ক দিয়া হয়েছে, এটা ডাউনলোড করক, ডাউনলোড করে আপনাদের অ্যাপ্লিকেশনটা ব্যবহার করক। ধন্যবাদ।